সোমবারে পুৱতি নিশা শ্ৰীৰাপতি চেণ্ট্ৰেল বেংকত ভয়ংকৰ অগ্নিকাণ্ড প্ৰত্যক্ষ কৰে স্থানীয় ৰাইজে। দাও দাওকৈ জ্বলিছিল বেংকৰ সামগ্ৰীসমূহ। অগ্নিকাণ্ডত আতংকিত হৈ পৰিছিল স্থানীয় ৰাইজ। অৱশেষত স্থানীয় ৰাইজে অগ্নি নিৰ্বাপক বাহিনীক যোগাযোগ কৰাত অগ্নি নিৰ্বাপক বাহিনীয়ে জুই কুৰা নমুৱাবলৈ সক্ষম হয় যদিও বহু বেংকৰ সামগ্ৰী জুইত জাহ যায়। জুই লগা তাৰপিছত আমাৰ গাড়ীৰ থানাৰ পৰা ফোন কৰি খবৰ জনালে আৰু এনেকৈ বোলে চেণ্ট্ৰেল বেংকৰ জুই লাগিছে। তাৰপিছত আমি খবৰ পাই আমাৰ লগালগ ফায়াৰৰ গাড়ী অহা হ'ল। আহি পিনি আহি দেখা পালোঁ পূৰা গোটেই বিল্ডিংটো ধোঁৱাই আৱৰি আছে। সম্ভৱ পৰা নাই, বাহিৰৰ পৰা আমি গ্লাছ শ্লাছ ভাঙি মেলি লেটাৰ চেটাৰ লগাই মেলি সোনকালে যিমান সম্ভৱ সোনকালে পাৰি ইমান সোনকালে জুইটো নুমাবৰ কাৰণে আমি ট্ৰাই কৰিলোঁ। ইতিমধ্যে আমি সফল হৈছোঁ, প্ৰায় জুই খতমেই হৈছে আৰু এটা সম্পূৰ্ণ শেষ হৈ গৈছে। ভিতৰত তেনেকুৱা কোনো বিশেষ হেৰি হোৱা নাই, মানে অলপ হেৰি চেৰি জ্বলিছে, ভালেখিনি হেৰি হৈছে, প্ৰায় ডেমেজ হৈছে বুলি ক'ব পাৰি বহুতখিনি। মাকুমৰ পৰা ৰাতুল ডেকা, ৰিপৰ্ট অসম টুডে'।